সাইকেল চলাই মৃত্যুঞ্জয় মন্দিৰ ভ্ৰমণ হুজাইৰ যুৱক মনৰ ইচ্ছা আৰু একাগ্ৰতা প্ৰবল থাকিলে জীৱনৰ কোনো বাধাই ৰোধ কৰিব নোৱাৰে সেয়া বাস্তৱৰ ৰূপত প্ৰদৰ্শন কৰি দেখুৱালে হুজাইৰ এইগৰাকী যুৱকে পিছে যুৱকজন হুজাইৰ নতুন বজাৰৰ ৰাজু বৰা নামেৰে পৰিচিত ৰাজ্যজুৰি আকাশ লংঘহি মূল্য বৃদ্ধিয়ে জলাকলাক হুৱাইছে সাধাৰণ জনতাক আৰু তেনে সময়ত মনত পণ বান্ধি চাইকেলৰ সহায়ত নগৰ মহামৃত্যুঞ্জয় ভ্ৰমণ কৰিলে যুৱকজনে কি ক'বা আজি তুমি ৰাতিপুৱা 5:30 বজাতে ওলালোঁ আৰু মৃত্যুঞ্জয় বুলি আমি প্ৰায় 6-7 জনে ব্লগ বনাম বুলি কৈ ওলালোঁ আৰু তাৰপৰা গ'লোঁ আমি গোটেইখিনি চাইকেল লৈ খুবেই বেছি ভাল লাগিল আৰু তাতে মই এইটোৱে মেছেজ দিব খোজোঁ যে পেট্ৰলৰ অবিহনে মানুহ মানে এঠাইৰ পৰা আন ঠাইলৈ যাব পৰা যায় মোৰ নাম ৰাজু বৰা মোৰ নাম ঘৰ ক'ত আছে ঘৰ উত্তৰ বিদ্যানগৰ ক'ত যোৱা হৈছিল বাৰু মই মৃত্যুঞ্জয় মন্দিৰলৈ গৈছিলোঁ মৃত্যুঞ্জয় মন্দিৰ আপোনাৰ মন্দিৰটো গম পায় আৰু বিশ্ববিখ্যাত যিহেতু চবতকৈ ওখ মন্দিৰ তাত গৈ অভিজ্ঞতা এইটোৱে লাগিল যে যাব পাৰি মই কৈছোঁ ন যে পেট্ৰলৰ অবিহনেও মানে মানুহ পাৰা যায় যে আমাৰ এঠাইৰ পৰা আন ঠাইলৈ আমি যাব পাৰোঁ হোজাইবাসীক এইটোৱে জনাব খোজোঁ যে চেষ্টাৰ অসাধ্য একো নাই যদি মন মিলিব পাৰে তেতিয়াহ'লে এঠাইৰ পৰা আন ঠাইলৈ যাব পাৰে সি লাগিলে অসমৰ ভিতৰতে হওক বা অসমৰ বাহিৰতে হওক তাৰমানে হুজাইৰ পৰা মৃত্যুঞ্জয়লৈকে চাইকেল দি পেলাই লৈ গৈছিলোঁ আমি কিমান গৈছিলোঁ 7 জন গৈছিলোঁ 6 জন গৈছিলোঁ 6 জন ক'ৰ ক'ৰ আছিলে 6 জন 2 জন যোগীজানৰ আছিলে 3 জন আপোনাৰ দক্ষিণ বিদ্যানগৰ আজি ৰাতিপুৱা 5:30 বজাত 5:30 বজাত গৈছিলোঁ তাত কেইটা বজাত গৈ পাইছিলোঁ তাত গৈ আপোনাৰ 10:00 বজাত গৈ পাইছিলোঁ মাজে মাজে ৰখি গৈছোঁ অকণমান ৰিটাৰ্ণ কেইটা বজাত হৈছিল ৰিটাৰ্ণ এতিয়া কেইটা বাজিছে চিধা আমি তাৰপৰা আহি আছোঁ বৰ্তমান 6:09 হৈছে তাৰপৰা কেইটা বজাত ৰাওনা হৈছে তাৰপৰা আমি 12:00 বজাত হৈছোঁ আহোঁতে অকণমান বেছি টাইম ৰখিবলগীয়া হ'ল বাটত কিবা অসুবিধা বাটত অসুবিধা তেনেকৈ পোৱা নাই